Hello guys, Namaskar. My personal personal vlogs or anati video lo apunalok hokolu ke punor bar shagotam zonaisu. Aha korsu hokolu e nichoy phale ese. Aru aji hoise bihu, mag bihu. Gotike mur phalor pura apunalok hokolu lo ke bhugali bihur bohut bohut khubesar hakil. Aru mezir joye apunalokor zibon hokolure pohorai tulok hingha opai opongol na hok. Tare kamona korisu. Aru jehetuke aji bihu rati ami khulu tinita manot. Aru ratipua uthute okonman deri আৰু এতিয়া যাবলৈ ওলাইছো নামঘৰলৈ মানে গা পা ধুলো ধুই পেলাই নামঘৰত সেৱা লৈ বুলি ভাবিছোঁ ব্লগটো এইখিনিতে ষ্টাৰ্ট কৰিছোঁ আজি দিনটো আপোনালোকক দেখুৱাম গতিকে সম্পূৰ্ণ ব্লগটো চাই থাকিব শেষত ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব তেন্তে ব্লগ আজিৰ ব্লগটো আমি আৰম্ভ কৰোঁ এয়া আহিলোঁ নামঘৰত আমাৰ ওচৰৰে নামঘৰ হয়তো আপোনালোকে আগৰ ভিডিঅ' চালে নিশ্চয় দেখিছে আগতে নামঘৰত আহিলোঁ ইয়াতে সেৱা ল'লোঁ আৰু আজি বহুত মানুহ আহে ইয়াতে সেৱা লৈ আছে আমাৰ অকণমান দেৰি হ'ল অহাত আৰু এইফালে আছে আমাৰ কুই কুই হাই দিয়া নমু দিয়া নমু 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 দিয়া একবাৰ এতিয়া বাজি গ'ল দুপৰীয়া 12টা আৰু বাহিৰত একদম মানে ঠাণ্ডা ৰাতিপুৱা 7টা বজাৰ দৰে হৈ আছে 7টামান বজাৰ দৰে একদম কুঁৱলি পৰাৰ দৰে হৈ আছে আৰু বৰষুণ দিব দিব যেন লাগিছে আৰু তেনেকুৱা হৈ আছে আৰু এইকেইদিন বহুত কষ্ট কৰি কৰি এতিয়া মানে তামাম ভৰিৰ বিষ ভৰি বিষাই আছে অলপ বহিছোঁ ইয়াতে আৰু চাহ তাহ খালোঁ আমি আৰু এতিয়া ভাত খাম মানে ৰাতিৰ আঞ্জা যে আছে নহয় ভাত খাম আৰু ভাল লাগে এনেদৰে মানে পিছদিনা খাই বেছি ভাল লাগে আৰু ৰাতিৰ ৰোৱাখিনি সকলোৱে খায় আৰু আমিও খাম আৰু অলপ বহি আছোঁ ইয়াতে এতিয়া ইয়াৰ পিছত কি হয় দেখুৱাই ৰাখিম আপোনালোকক আৰু মই ইয়াতে বহি আছিলোঁ বহি থাকোঁতে আহি গ'ল আমাৰ কুই কুইয়ে আহি পেলাই চাই আছে মোবাইলত কি চাই আছা কুই কি চাই আছা তুই কি চাই আছা কুই তুমি ৰাতি কি কি খালা কি খাইছ তুমি ৰাতি পকক আৰু কি খাইছ আৰু টিংকালে কি টিংকালে কি খাইছ আৰু দালি খাইছ না দালি নাখে কক খাইছে আৰু মাম খাইছি না নাকে মাম কে গলত কাটা বাজিছিল নেকি কে সিদিনাখন কাটা বাজিছিল ন গলত ভয় লাগে একো ন খাব লাগব মাম আৰু আজিও আছে ন আজি খাবা না খাব লাগব আমাৰ তাত খাব লাগব না না নাই না খাবাই লাগব খাব লাগব আজি আমাৰ তাত চাচোন দে খাবা না ক কুই তুমি কি খাই আছ পানী মানা আৰু অকণমান সময় শুলোঁ শুই পেলাই ভাবিলোঁ আজি যিহেতুকে বিহু আৰু বিহুৰ দিনা অসমীয়াৰ আমাৰ সাজযোৰ মানে চাদৰ মেখেলাযোৰ নিপিন্ধিলে ভাল নালাগে যিহেতুকে আমি অসমীয়া চাদৰ মেখেলাযোৰ পিন্ধিলে ভাল লাগে আৰু বিহুৰ দিনা গতিকে মই ভাবিছোঁ অকণমান চাদৰ মেখেলা পিন্ধোঁ ফটো উঠোঁ আৰু আপোনালোককো দেখাম আৰু আজি যিহেতুকে বিহু দৈ চিৰা এইবিলাক খোৱা হয় গতিকে সেইখিনিও ঠিক ঠাক কৰোঁ আৰু লগতে আপোনালোককো দেখুৱাই যাওঁ আৰু আপোনালোকো যিহেতুকে পৰিয়াল মোৰ মানে ইউটিউব ফেমিলি হয় গতিকে আপোনালোককো দিম সেইবিলাক ইমান কষ্ট কৰি বনাইছোঁ আপোনালোককো দিম আৰু আপোনালোকেও ইয়াৰ জৰিয়তে খাব খাবতো নোৱাৰে চাব আৰু গতিকে সেয়াই আৰু এতিয়া চাদৰ মেখেলা পিন্ধো এইবিলাক ইয়াতে উলিয়াই থৈছোঁ এইবিলাক দেখিছে পিছত আপোনালোকক লগ পাই আছোঁ দেখুৱাই আছোঁ এনেই আৰু চিম্পলকৈ পিন্ধিম চ' এয়া দেখিলে ওলোৱা হৈ গ'ল মোৰ একদম চিম্পল এনেদৰে ওলাইছোঁ আৰু এতিয়া ধুনীয়াকৈ ফটো উঠিম আৰু দৈ চিৰা এইবোৰ ৰেডি কৰোঁ সেইফালে আৰু ফটো উঠিম ফটোখিনি ইয়াতে দি দিম আপোনালোকে চাব পাৰিব এনেই আৰু মই ভাবিলোঁ বিহু যিহেতুকে চাদৰ মেখেলাযোৰ পিন্ধিলে ভাল লাগে সেইকাৰণে এইফালে ওলাই লৈছোঁ ক'লা মেখেলা ব্লাউজ আৰু এইটো হৈছে মই নিজে চিলাই কৰা ব্লাউজ গতিকে ভাল লাগে আৰু পিন্ধি পেলাই নিজে কৰা বস্তু নিজে চিলাই কৰা কাপোৰ পিন্ধি ভাল লাগে সেয়াই আৰু আৰু ইয়াতে আছে দৈ ক্ৰীম গুড় এইবিলাক আছে এইফালে মই ইয়াৰ পৰা নি আছোঁ এতিয়া ধুনীয়াকৈ সজাম আপোনালোকক নেদেখুৱাও এতিয়া যেতিয়া সজোৱা হয় ভালদৰে তেতিয়াই দেখুৱাম আৰু এইফালে দেখিছে পুৰা একদম দৈ আৰু এইফালে হৈছে মিঠা দৈ মানে এইখিনি কিনা দৈ আৰু এইফালে হৈছে ক্ৰীম আৰু এইখিনি হৈছে কুঁহিয়াৰৰ গুড় এতিয়া এইখিনি খাব লাগে আৰু এইখিনি দেখি বাৰু কাৰ কাৰ খাওঁ খাওঁ লাগিছে আৰু এইফালে দেখিছে মোৰ অৱস্থা চাদৰ মেখেলা পিন্ধিছোঁ আৰু মা গৈছে নামঘৰত ঘৰত আলহী আহিছে মানে বিহু যিহেতুকে আলহী আহিছে আৰু এইফালে মই দি আছোঁ চাদৰ মেখেলা পিন্ধি চাহ
So, yeah, hoi gol ready. Apunalokor karne. Yata thuniya ke khazai su moi. Yeah, ahomia. Mane ahomia hasposak pindilo su. Aru ye toke bihu. Gori ya pitha laru. Hando doi sira hokolu pura se. Bhale apunalokom dekhuam halore. Aru photo uchi metiya thuniya ke. দেখিছে ইয়াতে আসু ফটো উঠি বিলাক লৈ বিলাক মস্ত ওজন আছে দাঙিব নোৱাৰো তে ফটো উঠিবলে পুৰা একদম ঠাই বিচাৰিছো আহিছো ইফালে আৰু হেফালে তাতে উঠিলো এয়া ফটো সতে উঠা হৈ গল ধুনিয়াকে আৰু জানে তো ফটো উঠিলে মানে এটো ভাল নহয় হেতু ভাল নহয় ফটো উঠি থাকি পৰে মন যায় জিয়েন হওক বাৰু গতেখিনি হল এতিয়া ফটো উঠা আৰু এতিয়া কাপোৰ সাপোৰ চেঞ্জ কৰো তাৰ পিছত দেখুৱাই যাম দিনটো কি কৰো আজি বিহুৰ দিনটো আপোনালোকে চাই থাকিব আৰু এতিয়া সময় হৈ গল গধূলি দুপৰীয়া পৰা আৰু ভিডিঅ' কৰা নাছিল আৰু যেতিয়াকে বিহু আমাৰ ঘৰত আহিছে আলোহি আলোহি এবিলাক দেখিছে ইমান ডাঙৰ ডাঙৰ মানে সৰু সৰু এইফালে কিন্তু মামা হতো আহিছে মামা মামী সকলোবোৰ আহিছে আৰু এইফালে দেখিছে সেইদিনা যে দেখিছিল বাবুক আৰু সি পঢ়িছে একদম আৰু এইফালে আছে বাবু এফালে মুনু সিদিনা যে দেখিছিল মামা হাতৰ ঘৰত যাওঁতে ভূত খাই আছে আৰু কোনে ভাত বনাইছে এইফালে এইফালে চৌকাত পুৰা একদম ভাত বনোৱা হৈ আছে আৰু আজিও হ'ব খানা এইফালে আছে সৰু বাবু বাবু চাওঁ হাই হাই দিয়া বাতে আৰু এইফালে মাছ ভাত মাছো ও মাছ ফেলে আছে আৰু মাংস ঘৰত আৰু এইফালে মাংস বনাবৰ বাবে মই সকলোবোৰ যোগাৰ কৰি লৈছোঁ এতিয়া ইয়াতে মই বনাম মাংস আৰু এইফালে মামীহঁত আছে আৰু ইয়াতে কথা বতৰা চলি আছে আৰু লগতে সৰুকেইটাক ভাতো খুৱাই আছে আৰু এইফালে আমাৰ কুহি চাওক তাইৰ একদম টোপনি লাগিছে তথাপিও দাদা বাহঁতক লগ পাইছে পূৰা ফূৰ্তি কৰি আছে তাইও মামীহঁত এতিয়া মামীহঁতক ইণ্টাৰভিউ লৈ আছোঁ মই এইজনী হৈছে ডাঙৰ মামী আৰু এইজনী এইফালে সৰু মামী তোও ভাত খাই আছে যাব তাৰমানে কাৰণে সোনকালে দিছোঁ আৰু ডাঙৰ মামী ক'ব মই বনোৱা পিঠা খালাক মানে কেনে আহিছে আৰু লাৰু আৰু সৰু মামী ক'ব আৰু আজি তুমি ক'ত আহিছ আৰু এইফালে আছে বাবুহাত ভাত খালাক আৰু এতিয়া ৰাতি 10টামান বাজিল মামীহঁতে ভাত খাই যাবলৈ ওলাইছে আৰু মাৰ বয় ঘৰ যাব আৰু এতিয়া দুখ লাগিছে নেকি অলপ আৰু আজিৰ ব্লগটো এইখিনিতে শেষ কৰিছোঁ আশা কৰিছোঁ আপোনালোকৰ চাই ভাল লাগিল যদি ভাল লাগিল প্লিজ লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু যিসকলে নতুনকৈ চাই আছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব তেন্তে আজিলৈ আহিছোঁ পুনৰ লগ পাম আন এটি নতুন ভিডিঅ'ৰ সৈতে সকলোৱে হাঁহি থাকক ফূৰ্তি থাকক বাই বাই